লৈছো পৰৱৰ্তী আমাৰ দেখৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি হ'ব নেকি আৰিফ মহম্মদ খান কিয়নো বৰ্তমান সময়ত ব্যাপকভাৱে চৰ্চালৈ আহিছে এই গৰাকী লোকৰ নাম অৰ্থাৎ তেওঁ হৈছে আৰিফ মহম্মদ খান কিয়নো কেইদিনমানৰ পাছতেই যিহেতু বৰ্তমানৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ কাৰ্যকালৰ অন্ত পৰিব আৰু তাৰ পাছতে কোন হ'ব আমাৰ দেশৰ ৰাষ্ট্ৰপতি তাকে লৈ এতিয়া জল্পনা কল্পনাৰ অন্ত নাই কিন্তু প্ৰতিটো মুহূৰ্তত বহুলভাৱে চৰ্চিত হৈছে এটি নাম সেয়া আৰিফ মহম্মদ খান এই মুহূৰ্তত এই খবৰৰ সবিশেষ আপোনালোকক দিবলৈ লৈছো আৰিফ মহম্মদ খান হ'ব নেকি আমাৰ দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি কাৰণ ৰাষ্ট্ৰপতি পদৰ বাবে চৰ্চাত আছে আৰিফ মহম্মদ খানৰ নাম আৰিফ মহম্মদ খানক টুইটাৰত সমৰ্থন কৰিছে ভিন্নজনে চৌবিশ জুলাই মাত্ৰ আৰু কেইদিনমানৰ পাছতেই সমাপ্ত হ'ব ৰামনাথ কোবিন্দৰ কাৰ্যকাল বৰ্তমানৰ ৰাষ্ট্ৰপতিগৰাকীৰ কাৰ্যকাল আৰু 18 জুলাইত ৰাষ্ট্ৰপতি নিৰ্বাচন হ'ব আৰু যিহেতু আৰিফ মহম্মদ খান তেওঁ হৈছে কেৰালাৰ ৰাজ্যপাল আৰু আৰিফ মহম্মদ খানৰ নাম এতিয়া ব্যাপকভাৱে চৰ্চালৈ আহিছে আমাৰ দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি কোন হ'ব তাকে লৈ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বহুলভাৱে চৰ্চিত হৈছে এইগৰাকী ৰাষ্ট্ৰপতিৰ নাম ক্ষমা কৰিব এইগৰাকী ৰাজ্যপালৰ নাম যিগৰাকী কেৰালাৰ ৰাজ্যপাল আৰু তেওঁ ৰাষ্ট্ৰপতি হ'ব নেকি এতিয়া প্ৰশ্ন উত্থাপন হৈছে ইতিমধ্যে বহু কেইগৰাকী জনপ্ৰতিনিধিয়ে ৰাষ্ট্ৰপতি পদৰ বাবে তেওঁ টুইটাৰ বা ছ'চিয়েল মিডিয়াত সমৰ্থন জনোৱা পৰিলক্ষিত হৈছে যিহেতু আমাৰ দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ কাৰ্যকাল মাত্ৰ আৰু কেইদিনমানৰ পাছতে সমাপ্ত হ'ব অৰ্থাৎ অনাগত মাহত আৰু তাৰ পূৰ্বে 18 জুলাইত ৰাষ্ট্ৰপতি নিৰ্বাচন হ'ব আৰু কেৰালাৰ ৰাজ্যপাল আৰিফ মহম্মদ খানৰ নাম এতিয়া ব্যাপকভাৱে চৰ্চালৈ আহিছে আৰু চৰ্চালৈ অহাৰ কাৰণ হৈছে একাংশ লোকে তেওঁক বহুলভাৱে সমৰ্থন কৰা পৰিলক্ষিত হৈছে ৰাষ্ট্ৰপতি পদৰ বাবে আৰু এইগৰাকী ৰাজ্যপালে যিহেতু কেৰালাৰ ৰাজ্যপাল তেওঁ আৰু তেওঁৰ ৰাজনৈতিক কেৰিয়াৰত তেওঁ এক ক্ষেত্ৰখনত এই বহল ক্ষেত্ৰখনত যি কৰ্মদক্ষতা দেখুৱাইছে আৰু নিপুণ কৰ্মদক্ষতাৰ বাবে তেওঁক বিভিন্নজনে সমৰ্থন কৰিছে সেয়া লাগিলে সাধাৰণ লোকেই হওক দেশৰ বা আমাৰ দেশৰ বা কেৰালাৰ সাধাৰণেই হওক বা অন্যান্য যিসকল নেতা সেইসকলেই হওক বা জনপ্ৰতিনিধিয়েই হওক বিভিন্নজনে টুইটাৰত তেওঁক সমৰ্থন কৰিছে এইগৰাকী আৰিফ মহম্মদ খানক আৰু টুইটাৰৰ লগতে ফেচবুকতো একাংশই লিখিছে তেওঁৰ কৰ্মদক্ষতাৰ বিষয়ে আৰু তেওঁ যে এগৰাকী সুদক্ষ ৰাজনীতিবিদ আৰু তেওঁ যদিহে ৰাষ্ট্ৰপতি হয় তেন্তে অনাগত সময়ত আমাৰ দেশৰ কি কল্যাণ সাধন হ'ব বা আমাৰ দেশখনক কেনেধৰণে পৰিচালনা কৰিব এই ক্ষেত্ৰতো একাংশই তেওঁৰ সপক্ষে বিভিন্নজনে বিভিন্ন ধৰণৰ মন্তব্য লিখিছে আৰু বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছে তেওঁৰ ৰাজনৈতিক কেৰিয়াৰৰ ক্ষেত্ৰত যদি চোৱা হয় আৰিফ মহম্মদ খান আৰু তেওঁ কথা নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই তেওঁ যিহেতু কেৰালাৰ ৰাজ্যপাল আৰু 18 নৱেম্বৰ 1951 চনত তেওঁৰ জন্ম হৈছিল আৰু তেওঁৰ পত্নীৰ নাম হৈছে ৰেশমা আৰিফ আৰু এইগৰাকী বৰ্তমান 2019 চনৰ পৰা বৰ্তমান সময়লৈকে কেৰালাৰ ৰাজ্যপাল পদত অধিষ্ঠিত হৈ আছে আৰু তেওঁৰ নাম এতিয়া বহুলভাৱে এক চৰ্চিত হৈ পৰিছে চৰ্চা লাভ কৰিছে কাৰণ বিগত সময়ছোৱাত তেওঁৰ যিখন ৰাজ্যৰ ৰাজ্যপাল সেই ৰাজ্যখনৰ ক্ষেত্ৰত বহু কল্যাণমুখী সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু এতিয়া ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰচাৰ হোৱা খবৰ অনুসৰি যিহেতুকে 24 জুলাইত বৰ্তমানৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ
কার্যকালৰ অন্ত পৰিব আৰু এতিয়া সেই সময়তে ৰাষ্ট্ৰপতি কোন হ'ব তাৰ বাবেও কিন্তু যুঁজা চলিছে আৰু ৰাষ্ট্ৰপতি কোন হ'ব তাকে লৈ এটা নাম অধিকভাৱে চৰ্চিত হৈছে হেয়া হৈছে আৰিফ মহম্মদ খান আৰু এই আৰিফ মহম্মদ খান হৈছে কেৰালাৰ ৰাজ্যপাল ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই সন্দৰ্ভত খবৰ প্ৰকাশ পাইছে আৰু 2019 চনৰ পৰা তেওঁ ৰাজ্যপাল পদত অধিষ্ঠিত হৈ আছে বৰ্তমানৰ লৈকে আৰু আৰিফ মহম্মদ খানে তেওঁৰ ৰাজনৈতিক কেৰিয়াৰত যিসমূহ কাম কৰিছে সেইসমূহক লৈও একাংশই চৰ্চা কৰি কৈছে যে এওঁ যদি আমাৰ দেশৰ প্ৰধান ক্ষমা কৰিব ৰাষ্ট্ৰপতি হয় তেন্তে অনাগত সময়ত হয়তো আৰু সুচাৰুৰূপে আগুৱাই নিব পাৰিব এতিয়া আমাৰ দেশৰ ৰাষ্ট্ৰপতি কোন হ'ব তাকে লৈ বহুলভাৱে এটা চৰ্চিত বিষয় হৈ পৰিছে আৰু এই চৰ্চিত বিষয়ৰ মাজতে এগৰাকী আৰিফ মহম্মদ খানৰ নাম এতিয়া চৰ্চা হৈছে অধিকভাৱে আৰু বিভিন্নজনে তেওঁক সমৰ্থনো কৰিছে ছ'চিয়েল মিডিয়াত তেওঁক সমৰ্থন কৰিছে বিভিন্নজনে তেওঁক বাৰ্তা প্ৰেৰণ কৰিছে মেছেজ প্ৰেৰণ কৰিছে ছ'চিয়েল মিডিয়াৰ লগতে বিভিন্ন ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ জৰিয়তেও তেওঁৰ সপক্ষে বহুজনে বিভিন্ন ধৰণৰ মন্তব্য দিয়া পৰিলক্ষিত হৈছে আৰু আৰিফ মহম্মদ খানৰ যদিহে আমি তেওঁৰ পূৰ্বৰ কথালৈ আহোঁ প্ৰসংগলৈ আহোঁ যিহেতু তেওঁ বৰ্তমান 2019 চনৰ পৰা বৰ্তমানলৈকে তেওঁ কেৰালাৰ ৰাজ্যপাল পদত অধিষ্ঠিত হৈ আছে আৰু তেওঁৰ জন্ম হৈছে 1951 চনৰ 18 নৱেম্বৰত তাৰ পাছত তেওঁ পূৰ্বৰ সময়ছোৱাত ১৯৮৯ পৰা ৯০লৈকে তেওঁ আছিল ইউনিয়ন মিনিষ্টাৰ অফ চিভিল এভিয়েশ্যন অফ ইণ্ডিয়া তেওঁ তাৰ সেই কাৰ্যালয়ত তেওঁ যিহেতুকে কাম কৰিছিল আৰু তেওঁ যিহেতু এগৰাকী সুদক্ষ ৰাজনীতিবিদ হিচাপে তেওঁৰ নাম আছে আৰু এইগৰাকী আৰিফ মহম্মদ খানৰ ৰাজনৈতিক কেৰিয়াৰৰ কথা একাংশই বৰ্তমান সময়ত বহুলভাৱে চৰ্চা কৰি কৈছে এওঁ যদি আমাৰ দেশৰ ৰাষ্ট্ৰপতি হয় তেন্তে ভাল হ'ব আৰু তেওঁক ইতিমধ্যেই তেওঁৰ সপক্ষে একাংশই তেওঁক সমৰ্থন কৰা পৰিলক্ষিত হৈছে আৰু তেওঁ হৈছে বিজেপিৰে এগৰাকী নেতা আৰু দিল্লীৰ যি আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ বা জামিয়া মিলিয়া স্কুলত তেওঁ পঢ়িছিল আৰু তাৰ পাছত তেওঁ দেখিবলৈ পোৱা গৈছে এইগৰাকী আৰিফ মহম্মদ খানে বৰ্তমান তেওঁ কাৰ্যনিৰ্বাহ কৰি আছে কেৰালাৰ ৰাজ্যপালৰ পদত 2019 চনৰ পৰা এই পদত অধিষ্ঠিত হৈ আছে আৰু বিভিন্ন সংবাদ মাধ্যম ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে এই সন্দৰ্ভত খবৰ লিখিছে যে পৰৱৰ্তী সময়ত বা এই বৰ্ষত যিহেতুকে আৰু মাত্ৰ কেইদিনমানৰ পাছতে 24 জুলাইত সমাপ্ত হ'ব ৰামনাথ কোবিন্দৰ কাৰ্যকাল যিগৰাকী বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতি আৰু তেওঁৰ কাৰ্যকাল হোৱাৰ পাছতে এতিয়া হয়তো হ'ব পাৰে আৰিফ মহম্মদ খান আমাৰ দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি কিয়নো 18 জুলাইত ৰাষ্ট্ৰপতি পদৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এতিয়া ৰাষ্ট্ৰপতি পদৰ বাবে অধিকভাৱে চৰ্চিত হৈছে আৰিফ মহম্মদ খান যিগৰাকী কেৰালাৰ ৰাজ্যপাল আৰু এইগৰাকীৰ কেৰালাৰ ৰাজ্যপালৰ নাম এতিয়া বাৰে বাৰে আলোচনাৰ বিষয় হৈ পৰিছে বা আলোচ্য হৈছে তেওঁৰ সন্দৰ্ভত আৰু তেওঁৱেই হ'ব পাৰে আমাৰ দেশৰ পৰৱৰ্তী
ৰাষ্ট্ৰপতি আমি আকৌ গ্ৰাফিক্স লেটৰ সহায়ত আপোনালোকৰ সুবিধাৰ্থে এই খবৰটি আমি আপোনালোকক দেখুৱাব বিচাৰিছো আৰিফ মহম্মদ খান হ'ব নেকি ভাৰতৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি আৰু আৰিফ মহম্মদ খান তেওঁৰ নাম এতিয়া অধিকভাৱে চৰ্চাত আছে ৰাষ্ট্ৰপতি পদৰ বাবে কিয়নো মাত্ৰ কেইদিনমানৰ পাছতে আমাৰ দেশৰ বৰ্তমানৰ ৰাষ্ট্ৰপতিয়ে তেওঁ কাৰ্যকাল শেষ হ'ব আৰু আৰিফ মহম্মদ খানক এতিয়াই টুইটাৰত সমৰ্থন কৰিছে বিভিন্নজনে সেয়া লাগিলে জনপ্ৰতিনিধিয়ে হওক সাধাৰণ নাগৰিকেই হওক চৌবিশ জুলাইত বৰ্তমানৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ কাৰ্যকালৰ অন্ত পৰিব ওঠৰ জুলাইত ৰাষ্ট্ৰপতি নিৰ্বাচন হ'ব আৰু সেই তাৰ পাছতেই গম পোৱা যাব যে আমাৰ দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি কোন হ'ব কাৰণ বাৰে বাৰে কেৰালাৰ ৰাজ্যপাল আৰিফ মহম্মদ খানৰ নাম উচ্চাৰণ হৈছে বিভিন্নজনে তেওঁক সমৰ্থন জনাইছে।